অভিজ্ঞান জাতীয় বিদ্যালয় মূল অতি সম্মান ও শ্রদ্ধার মর্মর চেষ্টা করি এই বিজ্ঞান অভিজ্ঞান জাতীয় বিদ্যালয়ের পুণ্যদেৱীৰ শৰণত এই মঞ্চ দান কৰা হৈছে। ইয়াত আমাৰ এই মঞ্চটি অভিজ্ঞান জাতীয় বিদ্যালয়ৰ উপৰিও অঞ্চলবাসী ৰাইজে যাতে ইয়াত ব্যৱহাৰ কৰে তাৰ কাৰণে আমি সকলোকে আহ্বান জনাইছোঁ। আৰু শেষত এই পুণ্যদেৱীৰ আত্মা যাতে চিৰশান্তি লাভ কৰে তাৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ধন্যবাদ। কাৰ্যসূচী বুলি আমি ক'ব পাৰোঁ, কাৰণ আমি আমাৰ বিদ্যালয়ত আজি যি মুকলি মঞ্চ অনুষ্ঠান আছে এই তাৰ লগত সংগতি ৰাখি আমি ৰাতিলৈ আজি অনুষ্ঠিত হ'ব। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী, অভিভাৱক, পৰিচালনা সমিতিৰ সভাপতি, পৰিচালনা সমিতিৰ সদস্যসকল আৰু শুভাকাংক্ষী যিসকল ৰাইজ আছে স্কুলৰ প্ৰতি, তেওঁলোকে সকলো আমি এক মিলিত প্ৰচেষ্টাৰে আমি আজি ভাওনা এখন প্ৰদৰ্শন কৰিম। ৰামকৃষ্ণ শিশুলীলাৰ পলম্বা পৰ্বত ভাওনাখনত আপোনালোকে দেখিবলৈ পাব 6 বছৰ বয়সৰ পৰা 60 বছৰ ঊৰ্ধৰ ব্যক্তিসকলেও ইয়াত অভিনয় কৰিছে। আমাৰ অঞ্চলৰ বিভিন্ন দুৰ্দান্ত আগৰ যিসকল অভিনেতা আছিল তেওঁলোকে অভিনয় কৰা এটা সুযোগ পাইছে আৰু এই মঞ্চটোৱে আমাক যথেষ্টখিনি সহায় কৰিব। আমি বিদ্যালয়ত যিহেতু আমি প্ৰতিটো খোজৰ প্ৰতিশ্ৰুতি দি আহিছোঁ, প্ৰত্যেকটো খোজেই আমি তেওঁলোকক শিকাই আহিছোঁ। এতিয়া নাটক শিকাবৰ কাৰণে আমাৰ খুব সুবিধা হ'ব। নাটক, ভাওনা সকলো আমি কৰি ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰত্যেক খোজৰ প্ৰতিশ্ৰুতি আগবঢ়াই লৈ যাব বিচাৰিছোঁ। পৰৱৰ্তী সময়ত আপোনালোকে ভাওনা সংস্কৃতি উপৰিও হয় আৰু কেনেকুৱা সাংস্কৃতিক দিশত আপোনালোকে আগুৱাই নিব? হয়, আমি প্ৰত্যেক দিশেই লৈছোঁ। আমি সত্ৰীয়া নৃত্য, বিভিন্ন সংগীত, বৰগীত আদিও কৰ্মশালা আমি অনুষ্ঠিত কৰিছোঁ। যোৱা সময়ত আমি বিহু কৰ্মশালা অনুষ্ঠিত কৰিছিলোঁ। এনেধৰণে আমি বিভিন্ন কাৰ্যসূচী লৈ আহিছোঁ যাতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে নিবনুৱাৰ যিটো বেনাৰ মানে সেইটো লগাবলগীয়া নহয়, তেওঁলোকে যাতে মূৰ দাঙি সমাজত কিবা এটা কৰি খাব পাৰে তাৰ কাৰণে আমি অভিজ্ঞান জাতীয় বিদ্যালয়ে তেওঁলোকক প্ৰতিটো খোজৰ চিনাকি কৰাই আহিছোঁ। অভিজ্ঞান জাতীয় বিদ্যালয়ে কেৱল পুথিগত শিক্ষাৰ মাজতে সীমাবদ্ধ নাথাকি কলা সংস্কৃতিৰ বিভিন্ন দিশ, শিশুৰ সৰ্বাংগী উন্নতিৰ কাৰণে যিখিনি লাগে এই বিভিন্ন দিশৰ তেওঁলোকে কৰ্মসূচী হাতত লৈছে আৰু সেইবাবেই এই স্কুলখন এই সমগ্ৰ অঞ্চলটোৰ মানুহৰ আপোন হৈ পৰিছে আৰু ছাত্ৰ ছাত্ৰীসকলেও ইয়াৰ পৰা যথেষ্ট উপকৃত হৈছে। আৰু ইয়াত যিসকল শিক্ষক শিক্ষয়িত্ৰী খুব ত্যাগৰ মনোভাৱেৰে ইয়ালৈ আহিছে ইয়াতো মই দেখিছোঁ বহুতো কোৱালিটি থকা শিক্ষক শিক্ষয়িত্ৰী আছে। তেখেতসকলৰ পৰা আমাৰ ছাত্ৰ ছাত্ৰীসকলে বা বৰবালী অঞ্চলৰ ৰাইজে সমাজে বহুত কিবা পাব। আৰু এই মঞ্চটো কেৱল বিদ্যালয়ৰ মাজতেই সীমাবদ্ধ নাথাকে, এই মঞ্চটো যিহেতু মুকলি মঞ্চ ইয়াত বৰবালী অঞ্চলৰ বিভিন্ন অনুষ্ঠানে বিভিন্ন কাৰ্যসূচী ইয়াত ৰূপায়ণ কৰোঁ বুলিলে তেওঁলোকে কৰিব পাৰিব। সেই সুবিধাও আমাৰ স্কুল কৰ্তৃপক্ষই আগবঢ়াব। ধন্যবাদ।